এভরিওয়ান কি খবর? ভালনে সকলরে? আর মোর অবস্থা দেখি হয়তো গম পাইছে চাগে, ভাল নহয়। আর মই এতিয়া বর্তমান আছো কোভিড কেয়ার সেন্টার। বহুত দিন হল ভিডিও দিব পৰা নাই, আর কিয় দিব পৰা নাই সেটো এতিয়া গম পাইছে। কেনেকে হল কি কথা আজির ভিডিওটা আপনার জানাম, আর দিনটা কি কি করো সেইখিনও জানাই যাম। সো ভিডিওটা আপনাদের চাই থাকিব। এতিয়া আছো নাও বৈশাত, মই লক্ষিমপুরতে হয় কোভিড কেয়ার সেন্টার। অর্থাৎ মাতটা শুনা পাইছে না নাজানো, মোর ওর স্পিকার নাই। মই মোর রুম তো রাখবতে আছো। আর কথাখিনি এনেকুৱা হল, আজির পৰা প্রায় এক সপ্তাহের আগতে মই যেটা ভিডিও দিয়া নাছিলো, সপ্তাহের আগত অলপ বিজি হয়ে আছিলো, তার কারণেও ভিডিও দিব পৰা নাছিলো। তারপরে ইয়াৰ আগৰটো শনিবাৰ মানে দিম বুলি ভাবিছিলোঁ, কিন্তু তেতিয়াৰ পৰাই জ্বৰ আৰম্ভ হ'ল। আৰু জ্বৰ আছিলে অলপ, আৰু বাকী তেনেকুৱা একো নাছিলে। জ্বৰ আছিল, তাৰপিছতে মূৰ বিষ অলপ আছিল, তাৰপিছতে ৰুমতে মই ঘৰতে আছিলোঁ বহু মানে পাঁচদিনমান মই ঘৰতে থকা নিচিনা হ'ল। তাৰপিছতে যিহেতু ঘৰত ৰেণ্টত মানুহ আছিলে, তেওঁলোকৰ এজনো ওলালে, তাৰপিছতে মাও গাটো ভাল নহয় বুলি ক'লে টেষ্টটো কৰাই দিলোঁ, আৰু মোৰ পজিটিভ ওলালে। কিন্তু বাকী হাজবেণ্ড আৰু মাৰ ওলোৱা নাই, সকলো ঘৰতে আছে, গতিকে সেই ৰিস্ক নল'লোঁ আৰু যিয়ে মানে আহি গ'লোঁ ইয়াতে। আজি হয়তো মোৰ ইয়াত দ্বিতীয়টো দিন, আৰু চাওঁ কি কি কৰি যাব পাৰোঁ। বহুতে সুধি আছিলে কিয় ভিডিঅ' দিয়া নাছিলোঁ, কি কওঁ মানে কি হৈছে, বহুতে ভিডিঅ' দিবও কৈ আছিলে। সো মই ভাবিছোঁ যে কৈ দিয়াটো ভাল হ'ব বুলি, আৰু মই সকলোকে ৰিপ্লাইও কৰিব পৰা নাছিলোঁ। সো বেলেগ এতিয়া প্ৰব্লেম বুলি ক'বলৈ গ'লে তেনেকুৱা প্ৰব্লেম একো নাই, কিন্তু গাটো অলপ দুৰ্বল হৈ আছে, আৰু লগতে মোক মানে একো সোৱাদ চোৱাত একো পোৱা নাই, বেলেগ একো তেনেকুৱা একো প্ৰব্লেম হোৱা নাই বাৰু। আৰু দি যাম, আজি ভিডিঅ'টো চাই যাওক শেষলৈকে মই কি কি কৰোঁ দিনটো কোভিড কেয়াৰ চেণ্টাৰত, আপোনালোককো দেখাই যাম। লগতে আৰু সকলোৰে ওচৰত প্ৰাৰ্থনা কৰিব যাতে সোনকালে ভাল হৈ যাব পাৰোঁ। চ' চাই থাকক আজিৰ ভিডিঅ'টো। এতিয়া সময় প্ৰায় 9টামান বাজি গৈছে আৰু ব্ৰেকফাষ্ট আহি পালেহি, মই আপোনালোকক দেখাম বাৰু কি দিছে ব্ৰেকফাষ্টত। ৰ'ব খুলি চাই আপোনালোকক দেখাই আছোঁ। খাবলৈ একো মন নাযায়, একো সোৱাদ নাপায়, আৰু মোৰ মাতটো নুশুনিব চাগে দেই, বহুত হুলস্থুল হৈ আছে, চাই লওক। বাৰটাই বাজিব হ'ল আৰু দিনটো এনেদৰে পাৰ হৈছে, আৰু বহি বহি শুই শুই কি কৰি আছো। বাকী গাটো ঠিকেই আছে, বেলেগ একো প্ৰব্লেম নাই, কিন্তু মাত ডিঙিটোহে অলপ কিবি খেলিমেলি লাগিছে। এতিয়া তাৰপিছত আকৌ আপোনালোকক লগ পাম। প্ৰায় 2টা 3টামানে হ'ল, এতিয়া এনেই বাহিৰতে গুচি আছোঁ, কি কৰিম একো ভাবি পোৱা নাই, আমনিও লাগিছে দিয়কচোন। ঘৰত পৰা এনেকৈ নথকা ন, যিমান ঘৰৰ পৰা বাহিৰত অকলে তেনেদৰে গৈছোঁ, যদিও কেৱল ঘৰলৈ গৈছোঁ, আৰু আজি ভালো লগা নাই। তেও ভিডিঅ'টো আজি আপোনালোকৰ বাবে আগবঢ়ালোঁ, কিয়নো বহুতেই সুধি আছিলে যে কিনো কৰিছোঁ, কিয় ভিডিঅ' দিব পৰা নাই তাৰ বাবে, আৰু সেইটোৱে কথাটো ভিডিঅ' নিদিয়া। চ' বাকী দেখাম বাৰু ইয়াতে ক'ৰ ক'ৰ মানুহ আছে, কেনেধৰণৰ কি আছে, পাছৰ ভিডিঅ'বিলাকত দেখাই যাম। আজিৰ ভিডিঅ'টো মই ইমানতে শেষ কৰি দিওঁ বুলি ভাবিছোঁ, আৰু চ' আপোনালোকেও আশীৰ্বাদ কৰিব, মানে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিব যাতে সোনকালে ভাল হয়, ঘৰলৈ যাব পাৰোঁ। চ' আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, তো চাওঁ আকৌ যদি ভিডিঅ' বনাব পাৰোঁ, কেনেদৰে থাকোঁ কি কৰোঁ বনাই যাম।
সো আজি ভিডিওটো ইমানতে সামৰিছোঁ, বাই বাই।